দেখৰ আটাইতকৈ সুপৰিচালিত থানাখন কোত আছে বাৰু জানেনে অলপতে এটা সমীক্ষাত মণিপুৰৰ এখন থানা ভাৰতৰ আটাইতকৈ সুচাৰু ৰূপে পৰিচালিত থানা হিচাপে স্বীকৃতি প্ৰাপ্ত হৈছে জানো আহক থানাখনৰ বিষয়ে আন কেতবোৰ বিশেষ কথা সুন্দৰ পৰিবেশ হৰি হৰি গছ পৰিপাটিকৈ সজাই ৰখা ঘৰবোৰ আছে জিৰণি ঘৰো এয়া কোনো পৰ্যটন থলি বা পার্কৰ পৰিবেশৰ বিৱৰণ নহয় ভাৰতৰে এখন থানাৰ পৰিবেশ এয়া মণিপুৰৰ থৌবাল জিলাৰ লংপুক চেকমাই থানালৈ যি এবাৰ গৈছে আৰক্ষীৰ প্ৰতি থকা তেওঁৰ মনোভাৱে যে সলনি হ'ব সেয়া খাটাং থানাখনৰ প্ৰতিখন বেৰতে আছে সুন্দৰ সুন্দৰ লিখনি উশৃংখলতাৰ বাবে নহয় শৃংখলৰ বাবেহে আৰক্ষী আছে সচৰাচৰ আমি দেখি থকা থানাবোৰৰ দৰে নহয় থানাখনৰ বাহিৰৰ দৃশ্যাৱলীয়ে যিকোনো লোকৰেই মুহিব মন দেৱালিখন পৰিষ্কাৰ পৰিচ্ছন্নতাই থানা চৌহদটোকে চালে চকুৰুৱা কৰি তুলিছে মণিপুৰৰ এইখন থানাকেই ভাৰতৰ সৰ্বশ্ৰেষ্ঠ থানা হিচাপে স্বীকৃতি দিছে নিঃসন্দেহে এয়া মণিপুৰৰ লগতে উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে সুখবৰ মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙেও আড়ম্বৰপূৰ্ণ এক অনুষ্ঠানত থানাখনৰ তত্বাৱধায়কক অভিনন্দন জ্ঞাপন কৰে I want to congratulate the OSHI, the DGP, the SP and the people of the state because with the cooperation of the from the people we can achieve this and I am very happy that Manipur being a small state we did not think that we can get this but this time we got the best in the whole country so once again I would like to congratulate the OSHI of the particular mukhyamantri pora obhinandan bata grahan kori thana khonor tattabodhayok prem kumare ki thana khonor poribesh agot koyu odhik mohoniya kori tulibo buli driho bhabe koy I feel very happy because this trophy is for all India. Manipur is very small from our country. We get such valuable trophy. In this moment, I feel very happy. সাধাৰণতে আৰক্ষী থানাৰ প্ৰতি মানুহৰ সদভাৱ খুবেই কম আৰক্ষীৰ সৈতে বা থানালৈ গৈ লাভ কৰা তিক্ত অভিজ্ঞতাৰ বাবে বহুলোকে আৰক্ষী বা থানাৰ প্ৰতি ভাল ভাৱ নাৰাখে এই সকলোবোৰৰ বিপৰীতে থৌবাল জিলাৰ এই থানাখনে মানুহৰ মনত থকা ধাৰণাই সলনি কৰি দিব ইম্ফলৰ পৰা আহান্তেম বিশ্বজিৎ মেতি নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ ৰাজনীতিৰ খবৰ